Welcome back to my channel. Aji hoise Diwali aru prothomote mur phalor pra sokoluke happy Diwali aru o ro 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 ifle tu saksun edu bandor goi ase dekhise ami eta iman bandor dekhise oh my god saise sake neki ore haswa na o mo doribo lagibo neki thing nai neki sake iman bandor video koribole ahilu kintu bandor bhoyot mane kothai nulua ho geise mukha pa etia aku arambho korisu Saki পোহৰৰ দৰে সকলো ফালে যে সাকি পোহৰে উজ্জ্বলাই তুলক সকলোৰে জীৱনলৈ সুখ শান্তি কঢ়িয়াই আনক তাৰে কামনা কৰিলোঁ আৰু এটা ব্লগ ষ্টাৰ্ট কৰিছোঁ এতিয়া পা হেভম অলপ লাইটিং কৰিলোঁ নিজে আৰু অলপ আছে বাকি হেখিনি ভাইটিয়ে কৰি দিবহি আৰু এফালে ৰংগুলী বনাবলৈ আছে ৰংগুলী বনাওঁগে আৰু অলপ অলপ আপোনাক দেখুৱাম বাৰু ইমান ভালদৰে ৰংগুলী বনাব জানে নাজানো মানে মই তেও দেৱালীত বনাও আৰু তেহালে চাই থাকক সম্পূৰ্ণ ভিডিও আৰু হেখত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল রঙ্গুলি বনাই হৈ গল এ ফেলেয়া কেনেবা লাগিছে জানাব ইমান ভালদৰে নাজানো বাৰু ইমান আৰু এফালে আমাৰ গুণগুণে বনাই আছে এফালে এটা মই বনোৱা দেখি তাইকো লাগে আৰু তাইকটো বাদেইটো গুডুকো লাগে গুডুক পঠিয়াই দিছোঁ বা ঘৰলৈ শান্তিহে বনাবলৈ আহিছে তেওঁ তাক পঠিয়াই দিলোঁ আৰু এফালে মই বেক কেমেৰা কৰি দেখুৱাই আছোঁ বাৰু আপোনাকো खुशियां ही आई होगा ये नया आसमान ये जमीन हम तुम मिलकर लाएंगे वो दुनिया यही हैप्पी दिवाली हैप्पी या बोनपिटा बाहर दूंगे আমাৰ গুডুৱে ভয়তে এয়া এইফালে পিপিলেকো ভয় কৰে ন গুডু
আ ফিফি লাগো ভয় পা তুমি যোয়া লাগে যোয়া এ আমা মাও আহিছে রে ধোয়া হয়ে গেছে সব ফালে আমার গুরুয়ে বেয়া পেসা বোম ফুটাবলে আহে হ্যাপি দিওয়ালি